Welcome to Naisu, Moi Mosumi, Aru, E Muhutot at a Bihe Hobor di Bolesu. Junmoni Rabah, Kotaniche Monota Sapnalukor. Junmoni Rabah, Mritur Zi Toronto Soliasle, or Tarpasot, CBI G Protibedon Dakil Kurisil. Tarpas Pisot, Zihetu Junmoni Rabah Mritu, Eta Durgotona Bulli, Aikadia Husil. Our Tarpisot, Azi, Junmoni Rabah Matri, Sumitra Rabhai, Junmoni Rabah Mritur Hondor Bot Zi Gusor Torisil, He Gusor Azi Teo Utailuse. Teo Tibete, Koliabor, Nyaik Adalatot, Uposit Hoipelai, Abedon Jonase, Ze Matri, Sumitra Rabhai, Junmoni Rabah Mritu Hondor Bot Zi Gusor Torisile, He Gusor Utailo Boleteo, Abedon Kuris. যিহেতু বিগত বৰ্ষৰ 2023 বৰ্ষৰ 20 মেত এই ঘটনা যেতু সংঘটিত হৈছিল 15 মেত এই যে দুৰ্ঘটনা সংঘটিত হৈছিল নিখা মাস নিখা জুনমনি ৰাভাৰ যিখন বাহন আছিলে সেই বাহনখন দুৰ্ঘটনাত পতিত হৈ থিতাতে মৃত্যু হৈছিল জুনমনি ৰাভাৰ আৰু তাৰ পিছদিনা যেতিয়া এই খবৰটো পুহৰলে আহিছিল সকলো ফালে এটা সঞ্চলৰ সৃষ্টি হৈছিল যে জুনমনি ৰাভাৰ হত্যা কৰা হৈছে বুলি আৰু হত্যা কৰা হৈছে বুলি বহু লোকে দাবী কৰিছিল বহু সংগঠনে দাবী কৰিছিল আনকি তেওঁৰ পৰিয়ালৰ তেওঁৰ ঘৰৰ তেওঁৰ মাতৃ তেওঁৰ পৰিয়ালৰ সকলোৱে দাবী কৰিছিল যে এয়া জুনমনি ৰাভাৰ দুৰ্ঘটনা নহয় জুনমনি ৰাভাক হত্যা কৰা হৈছিল বুলি দাবী কৰিছিল পৰিয়ালৰ লোকে আৰু তাৰ পিছতে ন্যায় বিচাৰি চৰকাৰক দাবী কৰিছিল যাতে এই জুনমনি ৰাভাৰ মৃত্যু যাতে উচিত তদন্ত হয় উচিত ন্যায় পায় পৰিয়ালটোৱে আৰু ন্যায় দাবী কৰি জুনমনি ৰাভাৰ মাতৃ সুমিত্ৰা ৰাভাই গুছৰ তৰিছিল আৰু আৰক্ষীৰ ফালৰ পৰাও এটা গুছৰ ৰুজু কৰা হৈছিল আৰু সেই দুটা কৈ গুছৰৰ ভিত্তিত জুনমনি ৰাভাৰ মৃত্যুৰ যি তদন্ত সেই তদন্ত কৰিছিলে নগাঁও আৰক্ষীয়ে আৰু তাৰ পাছত যিহেতু এই সমগ্র ঘটনাত বহুকেইগৰাকী আৰক্ষীৰ নামো জড়িত হৈ পৰিছিল সেই সময়ত নগাঁওৰ আৰক্ষী এছপিৰ পৰা ধৰি কেবাগৰাকীও আৰক্ষীৰ নাম যিহেতু তাত হাঙৰ খাই পৰিছিলে আৰু তাৰ পাছত সেই গুছৰটো সিআইডিৰ হাতলৈ অনা হয় আৰু সিআইডিয়ে সমগ্র ঘটনাত তদন্ত কৰিছিল যে কি ধৰণে জুনমনি ৰাভাৰ মৃত্যু হৈছিল হেয়া আসলতে হত্যা আছিল নে দুৰ্ঘটনা আছিলে আৰু এই বিষয়টো ইতিমধ্যে আপোনালোক সকলোৱে জানে যে নকল সোণৰ জি বজাৰ চলি আছে অসমত নকল সোণৰ সেই তাৰ বিৰুদ্ধে জুনমনি ৰাভাই দীৰ্ঘ দিন ধৰি যুঁজ দি আহিছিলে আৰু তেনেকুৱা ধৰণৰ বহু খবৰ জুনমনি ৰাভাৰ হাতত আছিল বিশেষকৈ লখিমপুৰত নকল সোণৰ চক্ৰৰ বিৰুদ্ধে এটা ডাঙৰ অভিযান জুনমনি ৰাভাই চলাই আছিলে আৰু নকল সোণ আৰু ড্ৰাগছৰ বিৰুদ্ধে যি ধৰণে অভিযান চলাইছিল বহু ক্ষেত্ৰত জুনমনি ৰাভা সফল হৈছিল আৰু তেনেকুৱা এটা চক্ৰৰ বিৰুদ্ধে নকল সোণৰ বিৰুদ্ধে যিহেতু এটা বিশেষ তেওঁ অভিযান চলাই আছিল আৰু সন্দেহ কৰা হৈছিল যে সেই নকল সোণৰ চক্ৰৰ সৈতে জড়িত হৈ আছিল আৰক্ষীৰ উচ্চ পদস্থ বিষয়াও আৰু যাৰ বাবে এই খবৰখিনি হয়তো বহুখিনি কথা জুনমনি ৰাভাই জানিছিল আৰু তাৰ বাবে সন্দেহ কৰা হৈছিল জুনমনি ৰাভাক হয়তো ৰাস্তাৰ পৰা অতৰাবলৈ তেওঁক এই ধৰণে হয়তো হত্যা কৰা হ'ল আৰু সেই হত্যাটোক এটা দুৰ্ঘটনাৰ ৰূপ দিবলৈ চেষ্টা কৰা হৈছিল আৰু সেই সময়ত যেতিয়া এই ঘটনাটো সংঘটিত হৈছিল বিগত বৰ্ষৰ 15 মে'ত আৰু তেতিয়া সকলোৱে ভাবিছিল যে হয়তো এই ধৰণে জুনমনি ৰাভাক হয়তো হত্যা কৰা হৈছিলে সকলোখিনি নকল সোণৰ বিৰুদ্ধে চলা অভিযান সেই অভিযান যাতে বা তাৰ লগত জড়িত হৈ থকা সেই উচ্চ পদস্থ আৰক্ষী বিষয়াসকলৰ নাম যাতে পোহৰলৈ নাহে তাৰ বাবে হয়তো জুনমনি ৰাভাক সেই ধৰণে ৰাস্তাৰ পৰা অতৰাবলৈ তেনেকুৱা এটা নাটক এটা ৰচনা কৰি তেওঁক হয়তো সেই ধৰণে হত্যা কৰা হ'ল কিন্তু পৰৱৰ্তী সময়ত যেতিয়া সকলোখিনি কথা আৰক্ষীয়ে তদন্ত কৰিলে যিহেতু নগাঁও আৰক্ষীৰ পৰা গোটেই সমগ্ৰ কেছটো চিআইডিয়ে চোৱা চিতা কৰিলে তাৰ পাছত চিআইডিয়ে নগাঁৱৰ আৱৰ্ত ভৱনত প্ৰত্যেকগৰাকী যিহেতু ইয়াত কেইবাগৰাকী আৰক্ষীৰ নামো জড়িত হৈ পৰিছিলে আমি ইতিমধ্যে আভাজ্যোতি ৰাভা যিগৰাকী নগাঁও হৈবৰগাঁও আৰক্ষীৰ তেওঁ আই চি আছিল আভাজ্যোতি ৰাভা সেই আভাজ্যোতি ৰাভাৰ নাম জড়িত হৈ পৰিছিলে হৈবৰগাঁও থানাৰ আই চি আছিল আভাজ্যোতি ৰাভা নাম সাঙুৰ খাই পৰিছিল নগাঁও সদৰ থানাৰ অ' চি মনোজ ৰাজবংশীৰ নামো তাত সাঙুৰ খাই পৰিছিল আৰু যিহেতু এছ পি লীনা দলে নামো তাত সাঙুৰ খাই পৰিছিল আৰু পৰৱৰ্তী সময়ত এই ঘটনাটোৰ পিছত লীনা দলে তাৎক্ষণিকভাৱে তাৰ পৰা বদলিও কৰা হৈছিল গতিকে তাৰ পাছত চি আই ডিয়ে যেতিয়া সমগ্ৰ ঘটনাটো তদন্ত কৰাৰ পাছত যিখিনি ঠাইত সেই দুৰ্ঘটনাটো হৈছিল হাইৱেত তাত পুনৰ নাটকীয়ভাৱে তেওঁলোকে সকলোখিনি কৰি চাইছিল আৰু তাৰ পিছতো যিহেতু জুনমনি ৰাভাৰ মৃত্যু
এটা দুৰ্ঘটনা বুলিয়ে তেওঁলোকে কৈছিল কিন্তু সেই কথাটো পৰিয়ালৰ লোকে কেতিয়াও মানি ল'ব পৰা নাছিল যে জুনমণি ৰাভাৰ দুৰ্ঘটনাহে হৈছিল বুলি তাৰ পাছত পৰিয়ালৰ লোকৰ জুনমণি ৰাভাৰ মাতৃ সুমিত্ৰা ৰাভাৰ কাকতি মিনতি আৰু বিভিন্ন পক্ষৰ দাবী আৰু হেঁচাৰ পাছত আৰু মুখ্যমন্ত্ৰী গৰাকীকো যিহেতু সুমিত্ৰা ৰাভাই আবেদন কৰিছিল অনুৰোধ কৰিছিল যাতে জুনমণি ৰাভাৰ মৃত্যুৰ যিটো ঘটনা সেয়া তদন্ত কৰক চি বি আই আৰু তাৰ পাছত ডিজিপি গৰাকীয়ে নিজেই তেওঁ এই সমগ্ৰ ঘটনাটো চি বি আইক তেওঁ অৰ্পণ কৰিছিল যাতে এটা খুব সুন্দৰভাৱে তদন্ত হয় আৰু এয়া হত্যা আছিল নে দুৰ্ঘটনা আছিল নে আন কি আছিলে সকলোখিনি কথা যাতে পোহৰলৈ আহে তাৰ বাবে এই ঘটনাটো চি বি আইক দিয়া হৈছিল চি বি আইক তদন্তৰ দায়িত্ব দিয়া হৈছিল আৰু সেই সময়ত যিহেতু ডি আই জি লাভলী কাটিয়াৰক দায়িত্ব দিয়া হৈছিলে আৰু লাভলী কাটিয়াৰে আহি তেওঁ সমগ্ৰ ঘটনাটো তেওঁলোকে অনুধাৱন কৰিছিল পুংখানুপুংখভাৱে সকলোখিনি তদন্ত কৰিছিল নগাঁৱৰ আৱৰ্ত ভৱনত তেওঁলোকে প্ৰত্যেকগৰাকী আৰক্ষী বিষয়া বা ঘটনাৰ সৈতে জড়িত যোন প্ৰত্যক্ষদৰ্শীৰ নামো সেই সময়ত পোহৰলৈ আহিছিল সকলোকে মাতি তেওঁলোকক যেতিয়া সোধপোছ কৰিছিলে তেওঁলোকৰ পৰা সমগ্ৰ ঘটনাটোৰ বুজ লৈছিলে আনকি যিখিনি ঠাইত জুনমণি ৰাভাৰ বাহনখন দুৰ্ঘটনাত পতিত হৈছিল সেই ঠাইখিনিত পুনৰ সেইধৰণে সেই একেই ঘটনাটো নাটকীয় ৰূপ দি তেওঁলোকে পৰীক্ষা কৰি চাইছিল যে জুনমণি ৰাভাক হয়তো হত্যা কৰিবলৈ কোনো গাড়ীয়ে আহি তেওঁক খুন্দা মাৰিছিল নে জুনমণি ৰাভাই নিজে আহি খুন্দা মাৰিছিল সকলোখিনি কথা তেওঁলোকে ফিল্ড ষ্টাডি কৰিছিল তেওঁলোকে পুনৰবাৰ নাটকীয় ৰূপ দি চাইছিলে চি আই ডিয়ে আৰু যেতিয়া তেওঁলোকে সকলোখিনি পৰীক্ষা নিৰীক্ষা কৰাৰ পাছত চি বি আইয়ে যেতিয়া তেওঁলোকৰ যিটো প্ৰতিবেদন তেওঁলোকে চূড়ান্ত প্ৰতিবেদন যেতিয়া দিলে সেই চূড়ান্ত প্ৰতিবেদনত এইটো কথা ওলাইছিল যে জুনমণি ৰাভাই আচলতে আত্মঘাতীহে কৰিছিলে অৰ্থাৎ জুনমণি ৰাভাৰ বাহনখন যিখন গাড়ীত জুনমণি ৰাভাই আছিলে সেই বাহনখন জুনমণি ৰাভাই চলাই আছিলে আৰু তেওঁ আহি পিছফালৰ পৰা জোৰকৈ আহি নিজে তেওঁ সেই ট্ৰেইলাৰখনত খুন্দা মাৰি নিজে আত্মঘাতী হৈছিলে আৰু সেই প্ৰতিবেদনটো চি বি আইয়ে অৱশেষত দিলে আৰু তাৰ পাছতে যদিও সেই কথাটো পৰিয়ালৰ লোকে মানি লোৱা নাছিল কিন্তু অৱশেষত চি বি আইৰ যি প্ৰতিবেদন আছিলে সেয়া তেওঁলোকে বিশ্বাস কৰিবলৈ বাধ্য হয় বা সেইধৰণে থাকি গ'ল আৰু এই ঘটনাৰ মাজতেই জুনমণি ৰাভাৰ ভাতৃগৰাকী অসুস্থ হৈ আছিলে ভাতৃগৰাকীও মৃত্যুমুখত পৰে তাৰ পাছত অকলশৰীয়া হৈ পৰিল তেওঁৰ মাতৃ সুমিত্ৰা ৰাভা তেওঁ অকলশৰীয়া হৈ পৰিলে আৰু তেওঁ অকলশৰীয়াকৈ এতিয়া যুঁজ দিব নোৱাৰা হ'ল তেওঁৰ জীয়ৰীৰ মৃত্যুৰ এই তদন্তৰ তেওঁ যি দাবী কৰিছিল আৰু বৰ্তমান যিহেতু জুনমণি ৰাভা এগৰাকী চৰকাৰী তেওঁ কৰ্মচাৰী আছিল গতিকে তেওঁৰ মৃত্যুৰ পিছত পাবলগীয়া যিখিনি তেওঁৰ সা সন্মান বা তেওঁ পাবলগীয়া যিখিনি আৰ্থিক সাহাৰ্য আছে চৰকাৰীভাৱে পাব লগা সেইখিনিৰ পৰা তেওঁ এতিয়া বঞ্চিত হৈ আছে এই গোচৰৰ বাবে আৰু যাৰ বাবে এতিয়া তেওঁৰ পৰিয়ালত কেৱল মাতৃ আছে আৰু মাতৃ এতিয়া যথেষ্ট বয়োজ্যেষ্ঠ বয়সস্থ এগৰাকী মহিলা সুমিত্ৰা ৰাভা যিহেতু তেওঁৰ একমাত্ৰ পুত্ৰ অসুস্থ হৈ জুনমণি ৰাভাৰ মৃত্যুৰ ছমাহৰ পিছত তেওঁৰ পুত্ৰয়ো মৃত্যু সাৱটি ল'ব লগা হয় গতিকে উপাৰ্জনকাৰী নোহোৱাৰ বাবে এতিয়া মাতৃগৰাকী একেবাৰে অকলশৰীয়া হৈ পৰিছে আৰু আৰ্থিকভাৱে যথেষ্ট তেওঁ এতিয়া দুৰ্বল আৰ্থিকভাৱে যথেষ্ট সমস্যাত পৰিছে মাতৃগৰাকী আৰু যাৰ বাবে এতিয়া তেওঁ চৰকাৰী সেই যিখিনি পাব লগা জুনমণি ৰাভাই যিখিনি পাব লগা তেওঁৰ আৰ্থিক সাহাৰ্য বা যিখিনি পাব লগা আছে সেইখিনি পাবৰ বাবে এতিয়া তেওঁ আৰক্ষীক এই ধৰণে যিটো গোচৰ তেওঁ তৰিছিলে গোচৰ নম্বৰ আছিলে 87/23 নম্বৰ যিটো গোচৰ মাতৃয়ে ৰুজু কৰিছিলে সেই গোচৰটো জখলাবান্ধা থানাত ৰুজু কৰিছিলে জুনমণি ৰাভাৰ মৃত্যুৰ পিছতে আৰু সেই গোচৰটো এতিয়া মাতৃয়ে নিজেই উঠাই ল'বলৈ বাধ্য হৈছে কাৰণ তেওঁ এতিয়া যিটো পৰিস্থিতিৰ সন্মুখীন হৈছে আৰ্থিক সমস্যাৰ সন্মুখীন হৈছে এইখিনি সময়ত এতিয়া তেওঁক প্ৰয়োজন আৰ্থিক সাহাৰ্যৰ যি সেইবাবেই যিটো গোচৰ মাতৃয়ে তৰিছিলে সেই গোচৰটো তেওঁ এতিয়া উঠাই ল'বলৈ কলিয়াবৰ ন্যায়িক আদালতত তেওঁ উপস্থিত হৈছে আৰু কলিয়াবৰ ন্যায়িক আদালতত তেওঁ আবেদন কৰিছে যে সেই গোচৰটো তেওঁ উঠাই ল'ব বিচাৰিছে যাতে আৰু এই ক্ষেত্ৰত তেওঁ আগবাঢ়িব বিচৰা নাই গতিকে এইটো এটা অতিকৈ ডাঙৰ খবৰ যে এগৰাকী আৰক্ষী বিষয়াৰ যিধৰণে এটা মৃত্যু হৈছিলে আৰু সেই সময়ত সেই মৃত্যুক আচলতে সকলোৱে দুৰ্ঘটনা বুলি কোনোৱে মানি লোৱা নাছিল সেয়া এটা হত্যাকাণ্ড বুলিয়ে সকলোৱে সেই সময়ত এটা চৰ্চা হৈছিলে সমগ্ৰ ৰাজ্যজুৰি চৰ্চা হৈছিলে সেই বিষয়টো আৰু তাৰ পিছত যিহেতু বিভিন্ন পক্ষৰ দাবীৰ পিছত নগাঁও আৰক্ষীৰ পৰা সেই গোচৰটো
CID লৈ আহিল CIDৰ পাছত সেই গুছৰটো যেহেতু CBI লাভলি কাটিয়াৰে তেওঁ সমগ্র গুছৰটো ইয়াত তেওঁ কিছুদিন থাকি সমগ্র তদন্ত কৰি তেওঁ যে প্ৰতিবেদন দাখিল কৰিলে সেই প্ৰতিবেদনৰ পাছত যেহেতু পুহৰলৈ আহিল যে আসলতে জুনমনি ৰাভাই সেই ট্ৰেলাৰ গাড়ীখনত নিজে খুন্দিয়াই আত্মঘাতীহে হৈছিল সেই প্ৰতিবেদনৰ পাছত আৰু তেওঁলোকে আগবাঢ়িব নিবিচাৰিলে যেহেতু তেওঁৰ ছোৱালী জিয়ৰী গৰাকী যেহেতু হেৰাই গ'ল এতিয়া অকলশৰীয়া মাতৃয়ে বিচাৰিছে যে জিয়ৰীয়ে যিখিনি পাব লগা চৰকাৰী চাকৰি জীৱনত তেওঁ যিখিনি পাব লগা আছে সেই প্ৰাপ্যখিনি যাতে মাতৃয়ে এতিয়া পায় এই বৃদ্ধ বয়সত কাৰণ তেওঁৰ এতিয়া ঘৰত উপাৰ্জনকাৰী কোনো নাই তেওঁৰ ঘৰত উপাৰ্জনকাৰী কোনো নাই তেওঁৰ একমাত্ৰ পুত্ৰও তেওঁ যিহেতু ৰুগীয়া হৈ আছিলে সেই পুত্ৰগৰাকীও ইতিমধ্যে মৃত্যু খাপতি ল'ব লগা হৈছে জুনমনি ৰাভাৰ মৃত্যুৰ কিছুদিনৰ পিছতে আৰু এতিয়া অকলশৰীয়া মাতৃগৰাকীয়ে বিচাৰিছে চৰকাৰৰ সাহায্য চৰকাৰৰ সহায় আৰু সেইবাবেই তেওঁ যিটো গোচৰ তৰিছিলে সেই গোচৰটো উঠাই ল'বলৈ তেওঁ আদালতত আবেদন জনাইছে গতিকে এইটো এটা অতিকৈ ডাঙৰ খবৰ তাৰ লগতে এটা দুখ লগা খবৰো যে সেই যিটো ন্যায় প্ৰক্ৰিয়া আছিলে সেই ন্যায় প্ৰক্ৰিয়াৰ ওপৰত তেওঁৰ যিটো বিশ্বাস হয়তো আস্থা সেয়া হয়তো তেওঁ নোহোৱাও হৈ গৈছে আৰু তাৰ বাবেই এতিয়া তেওঁ সেই গোচৰ তেওঁ বিচৰা নাই যে সেই গোচৰটো থাকক বা চলি থাকক হয়তো তেওঁ আশা হেৰুৱাই পেলাইছে যে তেওঁৰ জীয়ৰীৰ বা জুনমনিৰ মৃত্যুৰ তদন্ত বা ন্যায় হয়তো তেওঁ নাপাব গতিকে এতিয়া তেওঁক প্ৰয়োজন তেওঁ যিহেতু এতিয়া বৃদ্ধ অৱস্থা তেওঁ এতিয়া অকলশৰীয়া তেওঁক এতিয়া প্ৰয়োজন কেৱল আৰ্থিক সাহায্যৰ আৰু সেইবাবে তেওঁ চৰকাৰক আবেদন কৰিছে আৰু আদালতত তেওঁ সেই আবেদন কৰি তেওঁ ৰুজু কৰা যিটো গোচৰ সেই গোচৰটো এতিয়া উঠাই ল'ব বিচাৰিছে আৰু তাৰ বাবে কলিয়াবৰৰ ন্যায়িক আদালতত উপস্থিত হৈ সুমিত্ৰা ৰাভাই সেই আবেদন কৰিছে যে যিটো আমি ইতিমধ্যে কৈছোঁ যে 87/23 যিটো গোচৰ আছিলে জখলাবান্ধা থানাত তেওঁ মাতৃয়ে কৰিছিলে সেই গোচৰটো এতিয়া উঠাই ল'বলৈ আবেদন কৰিছে আৰু এইখিনিতে যিহেতু যিটো গোচৰ বা সেইখিনি সময়ত যিটো ঘটনা হৈছিলে সেই ঘটনাটোৰ বিষয়ে ইতিমধ্যে সকলোৱে জানে যে নকল সোণৰ বাবেই এই সমগ্ৰ যিটো ঘটনা বা জুনমনি ৰাভাৰ মৃত্যুৰ কাৰণ আছিল নকল সোণৰ যিটো ব্যৱসায় চক্ৰ আৰু সেই ব্যৱসায় চক্ৰটোৰ বিৰুদ্ধে জুনমনি ৰাভাই দীৰ্ঘদিন ধৰি যুঁজি আছিলে আৰু বহুত তেনেকুৱা ধৰণৰ তথ্য জুনমনি ৰাভাৰ হাতত আছিল আৰু সেইখিনি সময়ত তেনেকুৱা বহু পক্ষ ওলাই আহিছিলে যিসকলে জুনমনি ৰাভাক ছাপৰ্ট কৰিছিলে বা তেওঁৰ পক্ষত থাকি কৈছিলে যে নকল সোণৰ ব্যৱসায়ীৰ সৈতে আৰক্ষীৰ বুজাবুজি আছে উচ্চপদস্থ আৰক্ষী বিষয়াৰ বুজাবুজি আছে আৰু সেই সকলোখিনি কথা যিহেতু জুনমনি ৰাভাই জানিছিলে গতিকে জুনমনি ৰাভাক সেই ৰাস্তাৰ পৰা আঁতৰাবৰ বাবেই এই ধৰণে এটা নাটকীয় এটা হত্যা কৰা হ'ল বা এটা দুৰ্ঘটনাৰ ৰূপ দিয়া হ'ল আৰু য'ত জুনমনি ৰাভাক এই ধৰণে হত্যা কৰি তেওঁক সমগ্ৰ এই নকল সোণৰ যিটো আঁৰত থকা যিখিনি লোক জড়িত হৈ আছে সেয়া যাতে পোহৰলৈ নাহে সেইখিনি গাপ দিবৰ বাবে জুনমনি ৰাভাক ৰাস্তাৰ পৰা আঁতৰাই দিয়া হ'ল গতিকে যিয়েই নহওক যিহেতু তিনিটাকৈ তদন্ত প্ৰক্ৰিয়া আৰক্ষীৰ তদন্ত CIDৰ তদন্ত তাৰপিছত CBIৰ তদন্ত CBIৰ তদন্তৰ যিটো প্ৰতিবেদনে অৱশেষত এই গোটেই সমগ্ৰ ঘটনাটোৰ যিটো সকলোৱে আশা কৰি আছিলে সেই ধৰণৰ এটা ফলাফল যিহেতু নোলাল যিহেতু তেওঁলোকে ক'লে যে জুনমনি ৰাভাই নিজে আত্মঘাতী কৰিছে আৰু তাৰপিছত CBIৰ সেই প্ৰতিবেদনৰ পাছত আৰু তেনেকুৱা কোনো অৱকাশ নাথাকে যে ইয়াৰ আৰু কিবা তদন্ত হ'ব পাৰে গতিকে সেই কথাটোকে সকলোৱে এতিয়া মানি লৈছে আৰু তাৰপিছত এতিয়া দুৰ্ভগীয়া মাতৃগৰাকীয়ে জুনমনি ৰাভাৰ দুৰ্ভগীয়া মাতৃগৰাকীয়ে তেওঁৰ এই যিটো গোচৰ তৰিছিলে সেই গোচৰটো এতিয়া নিজেই তেওঁ উঠাই লৈছে আৰু যিহেতু দুটাকৈ গোচৰ ৰুজু হৈছিল এটা তেওঁৰ পৰিয়ালৰ মাতৃয়ে দিছিল আন এটা গোচৰ আৰক্ষীয়ে নিজাববীয়াকৈ ৰুজু কৰিছিলে কিন্তু এতিয়া জুনমনি ৰাভাৰ মাতৃয়ে নিজে যিটো গোচৰ তেওঁ তৰিছিলে 87/23 সেই গোচৰটো উঠাই ল'বলৈ কলিয়াবৰ ন্যায়িক আদালতত উপস্থিত হৈ তেওঁ এতিয়া আবেদন জনাইছে যে সেই গোচৰটো উঠাই ল'ব লাগে আৰু জুনমনি ৰাভাই পাব লগা যিখিনি চৰকাৰী সাহাৰ্য যিখিনি আছে আৰ্থিক সাহাৰ্য পাব লগা সেইখিনি যাতে মাতৃয়ে এতিয়া লাভ কৰিব পাৰে